আর ফ্রিজেটা আমি রাখবো, ফ্রিজেটা রাখবো। এইটো কি কাৰণে লোৱা হয় মানে? এই মই ইয়াৰ ককাইকে হয়, যিটো এতিয়া আপুনি ক'লে পিছেটো মানে এটা কি কাম রাখা হয়? প্রসূতিৰ পৰা প্ৰসৱৰ নামত ধনৰ লেনদেন, ডুমডুমা চৰকাৰী চিকিৎসালয়ত সংঘটিত এই কাণ্ড। প্ৰতিগৰাকী প্ৰসূতিৰ প্ৰসৱৰ নামত 4,000 টকা লোৱাৰ অভিযোগ উত্থাপন হৈছে চিকিৎসক প্ৰভাত বৰাৰ বিৰুদ্ধে। চিকিৎসকে ধন খোজাৰ ভিডিঅ' ভাইৰেল। আৰু ফ্ৰিজেটা আমি ৰাখোঁ, ফ্ৰিজেটা ৰাখোঁ। তুমি এটা কাম কৰা, জে চি চি লৈ একেবাৰে পিছত আহিবা, চিলাইটো কাটিবলৈ আহিবা। এতিয়া আমাৰ আমি 4,000 ল'ম, তোমাৰ ইমান কৰিব লগা হৈছে ন? মানে বেয়া নাপাব ছাৰ, এইটো কি কাৰণে লোৱা হয় মানে? এই মই ইয়াৰ ককাইকে হয়, যিটো এতিয়া আপুনি ক'লে পিছেটো মানে এইটো কি কাৰণে ৰখা হয়? হয়, মোৰ তাইৰ পত্নী আছিলে, ইয়াত ডেলিভাৰী অৱস্থাত মানে ভৰ্তি কৰা হৈছিলে ডুমডুমা এফ আৰ ইউত। তো গতিকে ট্ৰিটমেণ্টৰ কৰা অলৰেডি হৈ গৈছিলে, ল'ৰা এটা হৈছিলে। তাৰ মানে ছুটি দিয়া সময়ত প্ৰভাত বৰা ডক্টৰজনে লাষ্ট ছুটি সময়ৰ পইচা আমাৰ পৰা 4,000 বিচৰা হৈছিলে ট্ৰিটমেণ্টৰ নামত। আৰু বিভিন্ন ধৰণৰ মানুহক দেখি আছোঁ অহা যোৱা কৰি আছে, সিহঁতি মানে ছুটি টাইমত চবৰ পৰা মানে 4,000 টকা ট্ৰিটমেণ্ট আৰু মানে এটা পি ছিষ্টেমত লৈছে। আৰু গতিকে মই এটাই অনুৰোধ জনাওঁ অসম আমাৰ স্বাস্থ্য বিভাগৰ মন্ত্ৰী ডাঙৰীয়াক, যাতে এনেকুৱা ধৰণৰ চৰকাৰী হস্পিটেলত এইবিলাক ধৰণৰ কাৰ্যকলাপ হৈ আছে, তো গতিকে এইবিলাক বন্ধ কৰিব লাগে আৰু মানে ইয়াৰ পৰা তদন্ত এটা মানে হ'ব লাগে, মই তাকে অনুৰোধ কৰিলোঁ। মোৰ নাম ৰুবুল শইকীয়া হয়। ইপিনে চিকিৎসকগৰাকীয়ে ধন বিচৰা বিষয়টো নৎসাত কৰি এইদৰে কয়। পইচা লোৱা বুলি যিটো অভিযোগ তুলিছে মোৰ ওপৰত, এই কথাটো সম্পূৰ্ণ মিছা। তেখেতৰ বেবীটো অলপ অসুখীয়া আছিলে, তেওঁৰ বেবীটো ফিডিং নোলোৱা কাৰণে, গাখীৰ নোখোৱা কাৰণে, আৰু তেওঁৰ গ্ৰ'থ ৰিটাৰ্ডেশ্যন আছিলে, বেবীটো সৰু আছিলে জোখতকৈ। সেইবাবে আমি দ্বিতীয় দিনা 30 জুন আমি বেবীটো তিনিচুকীয়া চিভিল হস্পিটেললৈ ৰিফাৰ কৰিছিলোঁ। কিন্তু ঘৰৰ মানুহবিলাকে, তেওঁলোকে তিনিচুকীয়া চিভিলত ভৰ্তি নকৰিলে, তেওঁলোকে আকৌ বেবীটো আমাৰ হস্পিটেললৈ ঘূৰাই আনিলে। তাৰপিছত আমি 3 নম্বৰ দিনাও আমি বেবীটো পৰীক্ষা নিৰীক্ষা কৰিলোঁ, কি আছে অসুবিধাখিনি চালোঁ। তাৰপিছত তেখেতৰ জণ্ডিচ, বেবীটো জণ্ডিচ ধৰা পৰিলে, আৰু জণ্ডিচ ধৰা পৰাৰ কাৰণে আমি 4 নম্বৰ দিনা তেখেতৰ যিখিনি বিলিৰুবিন এইটো ক্ৰমান্বয়ে বাঢ়ি যোৱাৰ কাৰণে আমি তেখেতক উন্নত চিকিৎসাৰ কাৰণে শিশু ডক্টৰক দেখাবলৈ ক'লোঁ। আমাৰ ইয়াত যিহেতু শিশু ডক্টৰ অভাৱ আছে, ইয়াত নাই কোনো আমাৰ শিশু ডক্টৰ, তাৰ কাৰণে আমি তেখেতক ক'লোঁ যে আপুনি সোনকালে শিশু ডক্টৰক এবাৰ দেখাই ল'ব, আমি মাকক ছুটি দিব পাৰিম, কিন্তু বেবীটো অলপ অসুস্থ আছে। তেখেতক কোৱা হ'ল যে আপুনি এণ্টিবায়'টিক বেজীকেইটাও লৈ থাকিব লাগিব, আৰু তেখেতে অনুৰোধ কৰিলে যে আমাৰ শিশু ডক্টৰ যদি ওচৰত আছে আপুনি এবাৰ কথা পাতি দিয়ক, আৰু কিমান কি খৰচা পৰিব আপুনি আমাক যোগাযোগ কৰি দিয়ক। তেনেকৈ কোৱাত মই ক'লোঁ যে আনুমানিক 4,000 টকামান তেওঁলোকৰ খৰচা হ'ব পাৰে। আৰু তেখেতৰ যিখিনি ফিজ আৰু আনুমানিক যিখিনি মেডিচিন খৰচা আহিব সেইখিনি ধৰি 4,000 টকাৰ মই তাত উল্লেখ কৰিছিলোঁ। আৰু এই কথাখিনিকে তাত ভিডিঅ'ত দেখাই থকা হৈছে বাৰে বাৰে, আৰু কথাটো মানে প্ৰকৃত সত্যটো তাত ঢাকি দিয়া হৈছে। কোনে মাতিছে মিছা, সমগ্ৰ ঘটনাৰ এটা উচিত তদন্ত বিচাৰিছে সকলোৱে। দোষীয়ে পাব লাগে উচিত শাস্তি। ব্যুৰো ৰিপৰ্ট, বাৰ্তা এনেই।